ভাৰতজোৰো যাত্ৰা সফল হৈছিল নে? এইবাৰ ৰাহুল গান্ধীৰ নেতৃত্বত কংগ্ৰেছে উলিয়াব ভাৰত ন্যায় যাত্ৰা, অসমলৈ আহিব ভাৰত ন্যায় যাত্ৰা। লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে দিবলৈ ওলাইছে আন এক চমক। ভাৰতজোৰো যাত্ৰাৰ সফলতাৰ পাছত কেৰালাৰ ৱায়নাড লোকসভা সমষ্টিৰ সাংসদগৰাকীৰ নেতৃত্বত কংগ্ৰেছে উলিয়াব ভাৰত ন্যায় যাত্ৰা। দেশৰ 14খন ৰাজ্যক সামৰিব এই যাত্ৰাই, য'ত আছে অসমো। বুধবাৰে নতুন দিল্লীত কংগ্ৰেছৰ মুখ্য কাৰ্যালয়ত এখন সংবাদমেল সম্বোধন কৰি এই কথা সদৰি কৰে দলৰ সাধাৰণ সম্পাদক জয়ৰাম ৰমেশে। দলটোৰ জ্যেষ্ঠ নেতাগৰাকীয়ে জনোৱা অনুসৰি এই ভাৰত ন্যায় যাত্ৰা আৰম্ভ হ'ব 14 জানুৱাৰীত মণিপুৰত আৰু সমাপ্ত হ'ব 20 মাৰ্চত মুম্বাইত। এই যাত্ৰাই 14খন ৰাজ্য মণিপুৰ, নাগালেণ্ড, অসম, মেঘালয়, পশ্চিমবংগ, বিহাৰ, ঝাৰখণ্ড, ছত্তীশগড়, উৰিষ্যা, উত্তৰ প্ৰদেশ, ৰাজস্থান, মধ্যপ্ৰদেশ, গুজৰাট আৰু মহাৰাষ্ট্ৰৰ 85খন জিলা সামৰি ল'ব। ভাৰত ন্যায় যাত্ৰাই অতিক্ৰম কৰিব 6,200 কিলোমিটাৰ। ভাৰত জোড়ো যাত্ৰা কে বাদ আব ৰাহুল গান্ধীজী কে নেতৃত্ব মে কংগ্ৰেছ পাৰ্টি ভাৰত ন্যায় যাত্ৰা নিকালনে ৱালি হে। 14 जनवरी से लेकर 20 मार्च तक 6,200 किलोमीटर लंबी भारत न्याय यात्रा 14 राज्यों से गुजरेगी। मणिपुर में शुरुआत होगी और यह समाप्त होगी मुंबई में। সংবাদ মেলত ৰাজ্যসভাৰ সাংসদ জয়ৰাম ৰমেশে ভাৰতজোৰো যাত্ৰাৰ কথাও উল্লেখ কৰে। তেওঁ কয়, ৰাহুল গান্ধীয়ে ভাৰতজোৰো যাত্ৰাত আৰ্থিক বৈষম্য, সামাজিক মেৰুকৰণ আৰু ৰাজনৈতিক একনায়কত্ববাদৰ প্ৰসংগ উত্থাপন কৰিছিল। কিন্তু 66 দিনীয়া ভাৰত ন্যায় যাত্ৰাত ৰাহুল গান্ধীয়ে উত্থাপন কৰিব লগা প্ৰসংগ হ'ল আৰ্থিক ন্যায়, সামাজিক ন্যায় আৰু ৰাজনৈতিক ন্যায়। দুসৰে চৰণ মে ভাৰত ন্যায় যাত্ৰা হে। আৰ্থিক ন্যায় কে লিয়ে, सामाजिक न्याय के लिए और राजनीतिक न्याय के लिए। लोकतंत्र को बचाना है, संविधान को बचाना है, महंगाई और बेरोजगारी से करोड़ों परिवार जो पीड़ित हैं उनको एक नया भविष्य, उज्जवल भविष्य दिखाना है। और फिर से जो समाज को बांटा जा रहा है, समाज को बांटने की प्रक्रिया शुरू करनी है। ইপিনে ভাৰত ন্যায় যাত্ৰা মণিপুৰৰ পৰা আৰম্ভ কৰিবলৈ ওলোৱাটো কংগ্ৰেছৰ ৰাজনৈতিক কৌশল বুলি ক'ব পাৰি। কাৰণ যোৱা 3 মে'ত আৰম্ভ হোৱা মণিপুৰৰ গোষ্ঠীগত সংঘৰ্ষৰ জুই এতিয়াও উমি উমি চলি আছে। লক্ষণীয়ভাৱে সংসদত এইলৈ তীব্ৰ বিতৰ্ক হ'ল যদিও প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী এবাৰলৈ মণিপুৰলৈ নাহিল। তাৰ বিপৰীতে মণিপুৰলৈ আহে ৰাহুল গান্ধী আৰু বিৰোধী সাংসদৰ দল। আনহাতে ভাৰত ন্যায় যাত্ৰাই যি 14খন ৰাজ্য সামৰি ল'ব তাৰ এখনতো কংগ্ৰেছ শাসনত নাই। অৱশ্যে বিৰোধী মিত্ৰজোঁট ইণ্ডিয়াৰ অন্তৰ্ভুক্ত দল আছে এইকেইখন ৰাজ্যত। উল্লেখ্য, ৰাহুল গান্ধীয়ে 2022 চনত 7 ছেপ্টেম্বৰত কন্যাকুমাৰীৰ পৰা আৰম্ভ কৰিছিল ভাৰতজোৰো যাত্ৰা। এই যাত্ৰা 30 জানুৱাৰীত শ্ৰীনগৰত সমাপ্ত হৈছিল। সকলো শ্ৰেণীৰ জনসাধাৰণক আকৰ্ষিত কৰা 130 দিনীয়া ভাৰতজোৰো যাত্ৰাই 12খন ৰাজ্য আৰু 2খন কেন্দ্ৰীয়শাসিত প্ৰদেশৰ 3,970 কিলোমিটাৰ পথ অতিক্ৰম কৰিছিল। ভাৰতজোৰো যাত্ৰাৰ সফলতাৰ পাছত ৰাহুল গান্ধীৰ ভাৰত ন্যায় যাত্ৰাই লোকসভা নিৰ্বাচনত কি প্ৰভাৱ পেলায় সেয়াহে হ'ব গুৰুত্বপূৰ্ণ। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।